ধুবুরীৰ ৰূপশ্ৰী বিমানবন্দৰত অৱশেষত বহু জল্পনা কল্পনাৰ অন্তত 8 মেৰ পৰা আৰম্ভ হ'ব বিমানৰ চলাচল। হাজোলৈ উঠিছে ৰূপশ্ৰী বিমানবন্দৰ। ধুবুৰী জিলাবাসীৰ বাবে সুখবৰ, এছিয়া মহাদেশৰ ভিতৰত সৰ্ববৃহৎ ৰানৱে থকা ৰূপশ্ৰী বিমানবন্দৰত বহুদিনৰ জল্পনা কল্পনাৰ অন্তত যাত্ৰীবাহী বিমান এখন অনুশীলনৰ বাবে অৱতৰণ কৰাত উৎফুল্লিত হৈ পৰিছে ধুবুৰী জিলাবাসীৰ লগতে নামনি অসমৰ সাধাৰণ ৰাইজ। আজমেৰ গুৱাহাটীৰ পৰা উৰা মৰা প্ৰথমখন বিমান অৱতৰণ কৰিব ৰূপশ্ৰীত। সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ লগতে ৰূপশ্ৰীৰ পৰা কলিকতালৈ যাতায়াত কৰিব বিমান। সুদীৰ্ঘ 4 দশক ধৰি ৰূপশ্ৰী বিমানবন্দৰটো বন্ধ হৈ থকাত ৰাইজে বিমানত অহা যোৱা কৰাৰ ক্ষেত্ৰত বিৰত থাকিবলগীয়া হৈছিল। তেতিয়াৰে পৰা জিলাখনৰ বিভিন্ন দল সংগঠনে ৰূপশ্ৰী বিমানবন্দৰটো পুনৰ মুকলি কৰাৰ বাবে বিমানবন্দৰৰ শীৰ্ষ বিষয়া মহলৰ লগতে কেন্দ্ৰীয় চৰকাৰক সঘনাই লিখিতভাৱে দাবী জনাই আহিছিল। আৰু সেই মৰ্মেই বিভিন্ন ৰাজনৈতিক অৰাজনৈতিক দল সংগঠনৰ দাবীৰ ভিত্তিত পুনৰ ৰূপশ্ৰী বিমানবন্দৰটো মুকলি কৰাৰ প্ৰচেষ্টা হাতত ল'লে। ইপিনে যোৱা বছৰ বিমানবন্দৰটোৰ যাৱতীয় কাম কাজ প্ৰায় সম্পূৰ্ণ হয় যদিও বিভিন্ন কাৰণত ৰূপশ্ৰী বিমানবন্দৰটোৰ কৰ্তৃপক্ষই বিমান মুকলি কৰিব পৰা নাছিল। বুধবাৰে বিয়লি ভাগত ৰূপশ্ৰী বিমানবন্দৰৰ ফ্লাইবিং কোম্পানীৰ যাত্ৰীবাহী বিমানখনৰ অৱতৰণ কৰি অনুশীলন কৰাত ৰাইজৰ বহুদিনৰ প্ৰতীক্ষিত আশা পূৰণ হ'ব বুলি ৰাইজে মত পোষণ কৰিছে। নিউজ ডেস্ক, Star Energy.